নমস্কাৰ নো হাউ চেনেলটোলৈ আপোনালোকক স্বাগতম আজি লৈ আহিছোঁ ফাউণ্ডেশ্যন কলম ফুটিঙৰ তৃতীয়টো ভিডিঅ' ইয়াৰ আগৰ দুটা ভিডিঅ' যদি আপোনালোকে ইতিমধ্যে চোৱা নাই ডেছক্ৰিপশ্যনত দিয়া লিংকত গৈ ভিডিঅ' দুটা চাব পাৰিব ভিডিঅ'কেইটা ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আহক ভিডিঅ'টো আৰম্ভ কৰোঁ ইতিমধ্যে আমাৰ কলম ফুটিঙৰ মেছখনৰ ওপৰত ঢালাই বা কনক্ৰিটৰ কাম কৰা শেষ হৈছিলে ইয়াৰ পাছত আমি ট্ৰেপেজয়েডাল পেটাৰ্ণত ফুটিংটো কৰা আৰম্ভ কৰিম তাৰ আগতে কলম বেডখনত যিমান মাটি বা ধূলি পৰা আছিলে সেইখিনি ভালকৈ চফা কৰি আঁতৰাই পেলোৱা হৈছে যাতে ঢালাইটোত মাটি সোমাই নাযায় চফা কৰাৰ পাছত কলম বেডখনত শুকান চিমেণ্ট ছটিয়াই দিয়া হৈছে যাতে কলম বেডখনত আৰু নতুনকৈ কৰিবলগীয়া ঢালাইটো বা কনক্ৰিটৰ মিক্সাৰটোৰ মাজত দুইটা লেয়াৰৰ মাজত বণ্ডিংটো যাতে ভালকৈ হয় তাৰ কাৰণে শুকান চিমেণ্ট ছটিয়াই দিয়া হৈছে ভালকৈ এবাৰ শুকান চিমেণ্ট ছটিয়াই দিয়াৰ পাছত ফুটিঙৰ ঢালাই কামটো আৰম্ভ কৰা হ'ব এয়া দেখা পাইছে স্ক্ৰীনত ঢালাই কাম আৰম্ভ কৰা হৈছে চিমেণ্টৰ যোনটো কনক্ৰিটৰ যোনটো সংমিশ্ৰণ মছলা বুলি যোনটোক কয় সেইটো ভালকৈ ঢালি দিয়া হৈছে কলম ফুটিংটোত আৰু কলমৰ যোনটো কেজ আছে TMT ৰডৰ তাৰ মাজত যাতে ভালকৈ সোমাই যায় তাৰ বাবে লাঠিয়েদি খুচি খুচি মছলাখিনি ভিতৰত ভালকৈ সোমোৱা হৈছে এনেকৈ ফুটিংটোৰ ট্ৰেপেজয়েডাল পেটাৰ্ণত গোটেই ঢালাইটো সম্পূৰ্ণ কৰা হ'ব ভিডিঅ'টোত আপোনালোকে আগলৈ দেখা পাব আপোনালোকে দেখা পাইছে স্ক্ৰীনত ফুটিংটোৰ ঢালাই ইতিমধ্যে সম্পূৰ্ণ হওঁ হৈছে এনেকৈ ট্ৰেপেজয়েডাল শ্বেপ দিয়া হৈছে যোনটো ঢালাইটোত এইটো শ্বেপ দি ফুটিংটো বনালে তাত যোনটো লোড পৰে আমাৰ কলমটোত সেই লোডটো গ্ৰাউণ্ড লেভেললৈ বা তলৰ মাটিলৈ ধুনীয়াকৈ ডিষ্ট্ৰিবিউট হৈ যায় এইটোক আইচলেটেড ফুটিং বুলিও কোৱা হয় তলৰ ফুটিং বেডৰ পৰা ওপৰলৈকে 20 ইঞ্চি উচ্চতাত দিয়া হৈছে ট্ৰেপেজয়েডাল পেটাৰ্ণটোত ইয়াৰ ওপৰত এইটো শেষ হোৱাৰ পাছত ইয়াৰ ওপৰত খুঁটাটো বনোৱাৰ কাম কৰা হ'ব ইয়াৰ ওপৰত কাঠৰ ফাৰ্মা বনাই তাৰ ওপৰত খুঁটাৰ কাম কৰা হ'ব কমপ্লিট ফাইনেল ফুটিংটো ট্ৰেপেজয়েডাল পেটাৰ্ণত যোনটো বনোৱা হ'ল ইয়াক এতিয়া শুকাবলৈ দিয়া হ'ব কিউৰিং কৰা হ'ব পানী ঢলা হ'ব
তাৰ পাছত এয়া দেখিছে কাঠেদি আমাৰ খুঁটাৰ যোনটো আমাৰ ফাইনেল যোনটো কলম বনিব তাৰ ধাঁচটো বা ফাৰ্মাটো বনোৱা হৈছে ইয়াৰ পিছত ভিতৰত মছলা ঢালি আমাৰ ফাইনেল খুঁটাটো কমপ্লিট কৰা হ'ব এয়া মছলা ঢলাৰ পাছত আমাৰ ফাইনেল খুঁটাটো কমপ্লিট হ'ল ইয়াৰ ওপৰত এতিয়া প্লিন্থ বিমৰ কাম কৰা হ'ব গাঁতটো ফিল কৰাৰ পাছত সেয়া আমি নেক্সট ভিডিঅ'টোত দেখা পাম ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ